ভাবিলো তাৰ মনতে মানে এই বুলেট এখনকে বনাওঁ বুলি অসমৰ নিচিনা জেগাত আপোনাৰ কোনো নাপাব, চোফা নিজে বনোৱা, ৰেক, চৌকেচ এইবিলাক। আপোনালোকে নিজৰ জীৱনত বেতৰ কি কি দেখিছে? চকী দেখিছে নিশ্চয়, বিছনা দেখিছে, বা সৰু সুৰা ডেকৰেশ্যন দেখিছে যোনটো বেতেদি বনোৱা হয়। কিন্তু আজি মই আপোনালোকক এনেকুৱা এজন মানুহ চিনাকি কৰি দিবলৈ লৈছোঁ যোনে বেতৰ কাম কৰে, কিন্তু সাধাৰণ বেতৰ কাম কৰে বুলি তেওঁ নাভাবিব অলপো। তেওঁ এনেকুৱা এনেকুৱা বস্তু বনাইছে বেতেদি, আপুনি ইমেজিন কৰিব নোৱাৰিব। মই থাম্বনেইলত দেখিছে আপোনালোকে, মোৰ যোনটো থাম্বনেইল লগাম সেইটো দেখি আপোনালোকে গম পাই যাব যে মই কি দেখুৱাবলৈ লৈছোঁ। কিন্তু অকল সেইটো নেদেখুৱাওঁ, কিন্তু তেওঁ কি কাম কৰি আহিছে আজিলৈকে কমপ্লিট ষ্টৰিটো তেওঁ মই দেখাবলৈ চেষ্টা কৰিম। আজি মই এতিয়া আছোঁ বৰ্তমান নামৰূপত, নামৰূপত তেওঁ থাকে তেওঁৰ ঘৰ। মই এতিয়া আপোনাক চিনাকি কৰাই দিছোঁ বোলক। এয়া হৈছে আমাৰ আগত তিলক চেতিয়া দা। হয়, প্ৰথমে মোৰ নমস্কাৰ। কি কয়, বেতৰ কাম কৰি আছোঁ মই আজি ইমান দিনে। বেতৰ কাম কৰি ভাল পাওঁ। মোৰ হেৰি কি কয়, গুৰু আছে, আপুনি হেৰিয়াৰ কথা সুধিছিলে যে গুৰু আছে, মই মৰাণ লেঙেৰী আঘুনিবাৰী এজন, সেই আঘুনিবাৰী এজন আছিলে। এতিয়া পিছে তেখেতে ঢুকালে, এতিয়া তেখেতৰ বাকী ফেমিলি আছে মৰাণ আঘুনি ডাউকা ভেটিতে আছে। ডাউকা ভেটি আঘুনিবাৰী ডাউকা ভেটি আছিলে, পাহৰিছে নামটো। তেখেতৰ ওচৰত মই কাম শিকিছিলোঁ প্ৰায় এবছৰমানে শিকিলোঁ, এবছৰমান শিকি লাহে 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 এনেকৈ কাম কৰি আহিছোঁ। মানুহে ভাল পায় হেৰি প্ৰতিবিলাক, প্ৰতিটো বস্তুৱে ভালেই পায়। অৰ্ডাৰ দিয়ে বনায়, মই অৰ্ডাৰ লওঁ। হয় হয়, কাষ্টমাৰ আহে, মানে কাষ্টমাৰ আহি চাই পেলাই যিকোনো বস্তু অৰ্ডাৰ দিয়ে বনায়। হেৰি আজিকালি তাতে আকৌ ইউটিউবত চাই পেলাই এই ফটোটো দিলে মোলে, এনেকৈও বনাওঁ মই। এতিয়া আপুনি বেতৰ কামে কৰি আহিছে নে লগত আৰু কিবা জব কৰে? বেতৰ কামেই কৰি আহিছোঁ মই, এনেকুৱা থাৰ্মেলত হ'ব, এনে খাটি আছোঁ, মাছ তলত কৰি আছোঁ, কি হয় নাজানো ভৱিষ্যতে। যেতিয়া জবটোৰ লগত নিজৰ এইটো কাম কেনেকৈ মিলাই? জবটো মই সময়টো মিলাওঁ তাতে, ইফালে সিফাল কৰি, মানে কি কেতিয়াবা ৰাতি থাকে, ৰাতি থাকিলে মই দিনত কৰোঁ, কেতিয়াবা দিনত যদি কামত যাবলৈ হয় তেতিয়া ৰাতি ইফালে সিফাল এনেকৈ মিলোৱা হয়। সময়টো অলপ কমি গৈছে, আগৰ নিচিনা নাছিলে, এনেই থাপ মাৰি কৰা নিচিনা হয় আৰু। কি কয়, এনেকৈ বাহিৰতো কৰি আহিছোঁ, আন্দামান নিকোবৰত গৈছিলোঁ। আন্দামান নিকোবৰত আছে মোৰ বহুত দোস্ত আছে, আন্দামান নিকোবৰ পোৰ্টবিলাত আছে, আন্দামান নিকোবৰ ৰং হেৰি আছে, নীল আইলেণ্ড তাত আছে, চিচেল হোটেল, আমি যিখন হোটেলত কাম কৰিছিলোঁ যে সেইখন নাম চিচেল হোটেল, তাতে আছে মোৰ ডাইনিং ৰুমত, হেৰি ৰুমত আছে, বহুত আছে তাত। মানে বহুতখিনি দূৰলৈ আপোনাৰ বস্তুবোৰ গৈছে মোৰ বহুত বস্তুটো দূৰলৈ গৈছে, আমেৰিকালৈকে গৈছে মোৰ বস্তু, এনেকুৱা হেৰি বস্তু, এতিয়া ডিজাইনৰ বস্তু, বাকী এইবিলাক বনাই আছে এতিয়া হেৰি লেমছেট, তাৰপিছত আৰু এটা আছে, সেইটো ৰ'ব মই আনিছোঁ দেই, এইটো এটা বনাইছোঁ, এইবিলাক এনেকুৱা বনাই আছোঁ এতিয়া, এইবিলাক বনাই আছোঁ। এইবোৰ চব লেমছেট হয়? এইটো নহয়, এই টাপ থ'ব, ফুলৰ টাপ, ফুলৰ টাপ থ'ব, হয় ফুলৰ টাপ থ'ব। এইটো যোনবোৰ আমি লোকৰ ঘৰত দেখোঁ যে কাঠেদি বনাই যায়, এইটো এটা বেতৰ বনাইছে তাৰমানে, হয় হয় ডাঙৰ হয় হয়, এইবিলাক বনাইছে যে এইবিলাক, এইটো বনাইছে মানে হেৰি কি কয় চিংগল পিচ, চিংগল পিচ আপোনাৰ ইয়াত এনেকৈ থ'লে এইটো হেৰি কি কয় কাম আছে যেনিবা, এনেকৈ বানিছ নাই মই, বানিছ মেলে ভাল লাগিব। এইখন চকী এটা খাচ এটা আছে তাৰমানে, খাচ মানে কি জগতে দেখাই দিছোঁ, এইটো এনেকৈ টানিলে যে এখন এনেকৈ ওলাই আহে, এইটো বস্তু ওলালে, তাৰপিছত আকৌ এইটো এনেকৈ ভৰাই থ'ব পাৰি, ইয়াত ভৰি চৰি থ'বৰ কাৰণে সুবিধা হয় আৰু, এইটো আকৌ এনেকৈ ভৰাই থ'ব পাৰি, সেইটো চেষ্টা অঁ টানি দিলে হ'ব, এইটো অঁ টানি দিলে হ'ব, এনেকৈ টানি দিলে হ'ব। ইমাজিন কৰিছো এখন ক্ৰুজৰ বাইক, সৰু টয়ো নহয় একচুৱেলি, এখন বাইকত বহিব পাৰি আৰু হেলি মেলি আমি লৈও যাব পাৰোঁ, অকল ইঞ্জিনটো কমি আছে বাবে এখন চক। আপোনাৰ কি মন গ'ল যে বেটৰ বাইক মই বনাব মন গৈছিল, আপুনি ডিচাইড কৰি? অঁ এইটো আছিলে তোমাৰ 20 চনৰ কথা, 20 চনত লকডাউন ছিজন আছিলে যে, লকডাউন হৈ আছিলে,
লকডাউন হৈ থাকোঁতে মানে এনেই কাম বন নাছিলে, তাতে সব বন্ধ হৈ আছিলেচোন। তাতে কি কৰোঁ কি নকৰোঁ বুলি মানে কাম কৰি থকা যে কাম কৰিব লাগি থাকে, সেইকাৰণে অলপ অলপকৈ অলপ অলপ বনাই ভাবিলোঁ তাত মনতে তাৰমানে এই বুলেট এখনকে বনাওঁ বুলি। প্ৰথম বনাইছিলে চকাকেইটা, তাৰপিছত বনালোঁ ফ্ৰেমটো, সেনেকৈ এটা টকা বনাই তাৰপিছত সেনেকৈ বনাই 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 ইমানখিনি আহি হ'লগৈ তাৰমানে। সব বেটৰ ইয়াত একো নাই, বাঁহ একো নাই, একো নাই, সব সব বেটৰ। এইটো 2020 মানে আপুনি এইটো নামটো দিছে মানে 2020 মনত থ'ব কাৰণে 20 বছৰটো হয়। এইখন কিন্তু বহুত কিবা আৰু কাম কৰিবলগীয়া আছে নেকি? এতিয়া এখনৰ কাম কৰিব আছে, এতিয়া মানে কি বস্তুটো বাৰ্ণিছ নাই মৰা যে, বাৰ্ণিছ আগত শুকাই গ'ল, বাৰ্ণিছ উৰি গ'ল, এতিয়া আকৌ নতুনকৈ বাৰ্ণিছ মাৰিম বুলি ভাবিছোঁ। বাৰ্ণিছ মাৰি পেলাই ধুনীয়া কৰিম, এতিয়া বহুদিন থৈ দিয়া যে ধূলি লাগি মানে অৱস্থাটো বেয়া হৈ আছেচোন। চেন কাঠৰ, চেনটো কাঠৰ বনাইছে হয়, এইটো কাঠৰ উঠি মেলি ভাঙিলে মানুহ উঠে যে, উঠি ভাঙিলে তলৰ সেইডাল বনোৱা নাই, মই বনাম আকৌ ৰিপেয়াৰিং কৰিম, মানে উঠি দিয়ে যে বহিলে ডাঙৰ মানুহ বহিলে চলাবলৈ ইচ্ছা কৰে। এবাৰ আপুনি ঠেলি দেখাব নেকি? অঁ ঠেলি দেখাম, হয় হয়। চব বেটৰ বাইক হেণ্ডেলডাল পুৰা মানে ইউজ কৰিব পাৰি, কমপ্লিট ইউজ কৰিব পাৰি, তাতে ব্ৰেক মাৰিছে হেৰি নহ'লে এইটো নানিলে মানে যায়গৈ আকৌ। ইয়াত স্প্ৰিং আছে, স্প্ৰিং আছে, স্প্ৰিংডাল ছিগিলে আকৌ হেৰি কৰিব লাগিব। দাদা বা পাৰ্মিশ্যন লৈ লৈছোঁ, নবহো মানে কমপ্লিটলি নবহো, আইডিয়া দিছে যে নবহাকৈও ঠেলিব পাৰিম বুলি, থিয় পৰা দেখাই দিছোঁ চব কেনেকৈ চলাই আছে। এনেকৈ দেখাই দিছোঁ চকাটো কিমান ধুনীয়াকৈ চলে সেইটো চক, এবাৰ ঠেলি দেখাই দিছোঁ। আপুনি বান্দৰ চাওঁ কৈছে ন, বান্দৰ এইবিলাক একদম হেৰি পিছকেইটাহে আছে, লৈ গ'ল যে মানুহে এইখিনি মানে নিনিয়া ৰিজেক্টকেইটা, সেই ৰিজেক্ট পিছকেইটা আছে বুলিয়ে ক'ব লাগিব। এইটো এনেকৈ ওলমাই এইটো বান্দৰ এনেকৈ এই ৰছীডাল দিয়া হয়, ৰছীডাল দি ওলমাই দিয়ে, এনেকৈ ওলমি থাকে তাৰমানে, ৰছীডাল এনেকৈ থাকে, এইটো ওলমি থাকে, এইটো পিছটো বেয়া হ'লে এইটো আপোনাক মই এইটো আছিলে যীশু খ্ৰীষ্ট, কিন্তু এইটো ইতিমধ্যে ইয়াৰ ম্যাদ উকলিছে, দিন হ'ল বনোৱা, সেইকাৰণে বনাই থৈ দিন হ'ল পৰি থকা যে, সেইকাৰণে আপুনি আগত কৰা হ'লে মই ধৰি লওক দেখাবৰ কাৰণে ৰাইজক আৰু ধুনীয়া বনাব পাৰিলে হ'লে, ঘপককৈ ওলাই আহিলে এতিয়া বনাইছে, নাৰিকলে দি বনাই গণেশ, অঁ এই যে এইফালে গণেশৰ মানে এই গণেশৰ অৱস্থা নাইকিয়া হ'ল, এইবিলাক নাই দেখাবলৈ ভাল পিছ, এইটো বেয়া হৈ গ'ল আল্টিমেটলি, পাঁচ বছৰমান হৈ গ'ল বয়স এখন, হয় এতিয়া মানে কি ৰিপেয়াৰিং পিছফালৰ হেৰিখন আহিলে প্লাইবোৰ্ডখন সেই লগাবলৈ আনিছিলে, লাষ্টিং কৰে বস্তু, লাষ্টিং কৰে, হয় হয়, এতিয়া এতিয়া যেনেকৈ চকীবোৰ আছে ধৰক, এইবোৰ চব অৰ্ডাৰ অহা নাই, আপুনি নিজে মানে বনাই থৈ চেল কৰিবলৈ থৈছে? এই এইখন অৰ্ডাৰ আছে, কিছুমান অৰ্ডাৰ থাকে, অৰ্ডাৰ সময় পালে অৰ্ডাৰ নথকাও বনাওঁ, হয়। আৰু এইখন কি হয়? এইখন এটা এখন টোকাৰি বনাইছিলোঁ, টোকাৰি টোকাৰি হেৰি কি কয় এই আচল বস্তুটো নাই দিয়া, গুৰি চাল যে, গুৰি চাল দিয়ক, এখন কঁঠাল কঁঠাল কাঠ, মানে গুৰি হেৰি হেৰি লগাব লাগিব, গুৰি চাল লগাব লাগিব, গুৰি চালটো নাই লগোৱা, পাবলৈ দিগদাৰ যে, সেইকাৰণে পালে ক'ৰবাত লগাম বুলি ভাবি আছোঁ মনত। প্ৰাইচবিলাক বস্তুটো চাই আৰু, বৰ বিশেষ নহয়, মই নিজে বনাওঁ কাৰণে মানে ইমান বেছি এটা নলওঁ দাম, এতিয়া এইটো এইটো হেৰি আছিল 2000 টকাত আছিলে, এইটো ডাঙৰটো, তাৰ সেইটো অনুপাততে এইকেইটা সৰুকেইটা ল'ব লাগে কিবা এটা কম,
কষ্ট আছে আর বস্তু লং লাস্টিংও হয় ন লাস্টিং আছে লাস্টিং বহুত আছে লাস্টিং আছে হয় অ আছিল ধেনু এখন ভাওনা ভাওনা চাও পাইও পাইও কি নাই থাকি যায় ভাওনা বাকি ভালবিলাক নিলে তাৰ মানে ভাওনা ভাওনা কৰিব লাগিব নাছিল এইখনে ইজেক্ট কাৰণ আৰু থাকি গ'ল এখন ইউজ কৰা মানে আপোনাৰ বেতৰ বস্তু বিশেষ নালাগে বেতৰ কৰিবলৈ এতিয়া আপোনাৰ বেছি হা সংযামো নালাগে বেতৰ বস্তু বনাওঁতে এতিয়া এইবিলাক বেতৰে হয় জাতি বেত কয় এইটো এইটো গাঁৱত পায় জাতি বেত আৰু এইটো ৰাইডাং বেত দুটা আছে হকা বেতো থাকে হকা বেত হয় দুইটা বেলেগ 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 বেত এতিয়া এইটো এইটো হ'ল ৰাইডাং এই কি কয় হেৰি ৰাইডাং বেত আৰু এইটো এইটো গোটেইটো ৰাইডাং বেত এইটো ৰাইডাং বেত এইটো মানে বুঢ়া বেত এইটো ক্লাছ ভাল আৰু বুঢ়া হেৰি কি কয় ৰাইডাং বেত আৰু প্লাছ এইটো এইটো হ'ল জাতি বেত বস্তু বনাবলৈ হ'লে জাতি বেত আৰু ৰাইডাং বেত হকা বেত গোটেইকেইটাই দৰকাৰ হয় অকল এটা বেত হ'লে নহ'ব যিকোনো বস্তু এটা চকী এখন হ'লেও জাতি বেতো লাগিব ৰাইডাং বেতো লাগিব তেনেকুৱা কেইবাবিধো বেত লাগে বনাবলৈ এইখিনি বনাবলৈ বিশেষকৈ লাগে কাইচিন তেলটো বুললেম জ্বলাবলগীয়া হয় যে বুললেম জ্বলাবৰ কাৰণে কাইচিন তেলটো দৰকাৰ হয় তাৰ কাইচিন তেল আৰুবিলাক খিলি লাগে এইটো যে জানিছে চাগে খিলি লাগে বেলেগ সেইখিনি আৰু বিশেষ মানে হেৰি নালাগে হাঁচিয়া মোক কওঁ খুব কম বেতৰ বস্তু মানুহে কয় বেতৰ কাম কৰাই ঠিক আছে বহুত কম হাতীয়া বুলি কয় হাতীয়া একদম কম বেতৰ কাম এতিয়া ধৰি লওক মটৰচাইকেল বনোৱা বা আপোনাৰ গেজৰ কাঠৰ মিস্ত্ৰী হ'লেও কাঠৰ মিস্ত্ৰী বহুত হাতীয়া থাকে আৰু তোমাৰ গেজৰ কথাটো নকওঁৱে বহুত হাতীয়া থাকে আমাৰ এই বেতৰ কামত এইটোবিলাক বেছি হাতীয়া নালাগে আইডিয়াটো লাগে খালি আইডিয়াটো হ'লে হৈ যায় মই এতিয়া এখন এতিয়া মই হেৰিয়ে বনালেছোঁ এই বেতৰে এখন এতিয়া হেৰি কি কয় এই ফ্ৰেমটো হেঁচিবিলাক ফ্ৰেমটো হেৰি বেতৰ দিছোঁ মানে পাতল হ'ব পাতল মই দিনটো যদি কাম কৰি থাকোঁ নহয় হাত নিবিষায় লোহৰ এটা যদি বনা আনি লওঁ তেতিয়াহ'লে গধুৰ অলপ কাম কৰিলে হাত বিষায় কষ্ট হয় এতিয়া এখন ভাল ভাগিলে বুলিলে বদলি কৰিলেও পাৰি পটককৈ সেইখন পাতল আৰু কি কি বনাইছে সেইটো চাব বিচাৰিম আৰুতো এতিয়া মোৰ এনেকৈ বনাই থকা বিশেষ নাই আগতে মোক হেৰি আপুনি অহা আহিব বুলি জনা হ'লে দুই এবাৰ বস্তু বনাই থ'লোঁ হ'লে ভিতৰত নেই কিবা কিবি আছে এইবোৰ মানে সেইবিলাক ইউজ কৰি থকা যে পুৰণা যে চাই যদি চাব পাৰে একো নাই চাব পাৰে কি নাই চোৱাৰ আগত মই প্ৰশ্ন সোধোঁ কোনোবা কোম্পানী বা কিবা মানুহে এপ্ৰ'চ কৰিছে নেকি বা ৱৰ্কশ্বপৰ কাৰণে বা তেনেকৈ কিবা নাই সেনেকৈ কৰা নাই মই আন্দামানত থাকোঁতে কৈছিলে বাহিৰা জেগাত যাবলৈ লগ ধৰিছিলে দিল্লী বম্বে এইবিলাকত যাবলৈ লগ ধৰিছিলে কাৰ্ডো দিছিলে কাৰ্ড দিলে নগ'লোঁ তাৰমানে কি আমাৰ অসম মানে কি অসমৰ হাৱা পানীটো ইমানে বহুত ভাল অসমৰ হাৱা পানীৰ লগত বাহিৰৰ এইবিলাক নিমিলে মই এতিয়া আন্দামানত আছিলোঁ চাৰিমাহমান থাকিলোঁ তেতিয়া মানে বুজি স্পষ্টকৈ মানে অনুভৱ হৈছে যে অসমৰ এনে কোৱা শুনিছোঁ অসমৰ জলবায়ু ভাল অসমত বাহিৰৰ পৰা অসমত মানুহ আহে এতিয়া মই মানে যেতিয়া বাহিৰত আছিলোঁ তেতিয়া মোৰ সেইটো স্পষ্টকৈ অনুভৱ হৈছে যে অঁ হয় দেই অন কি কয় অসমৰ সঁচাকৈ ভাল এনেকুৱা আৰু মানে অনুভৱ হোৱা কথাটো বেলেগ নহয় জানো যেতিয়া মই বাহিৰত তেতিয়া মানে বুজি পাইছোঁ হয় তাত থাকিলোঁ অলপ আমনি লাগিলে পিছত তাত থাকি সাগৰৰ মাজত আমাৰ ইয়াত অসমৰ নিচিনা নহয় কৈছোঁৱেই তাত থাকিলোঁ থাকি কাম কৰিলোঁ কৰি পেলাই আকৌ ইয়ালৈ ঘূৰি আহিলোঁ তাত ইয়াতে ভাল অসমতে ভাল সেইকাৰণে বাহিৰৰ মানুহো আহে অসমলৈ অসমৰ নিচিনা জেগাত আপোনাৰ কোনো নাপাব হয় এখন বাঁহৰ বিচনা এখন ইউজ কৰা এখন হ'ল আপোনাৰ এতিয়া এখন 15 বছৰমান হৈ গ'ল এখন আপুনি নিজে বনাই কাৰণ ঘৰৰ কাৰণে বাঁহৰ কমপ্লিট বাঁহৰ হয় এতিয়া কি কয় নিজৰ কাৰণে বনোৱা যে সেইকাৰণে ইমান ফিনিচিং নাই বেলেগত দিবলৈ হ'লে আৰু অলপ ভালকৈ ফিনিচিং দিবলগীয়া হয় আৰু ইয়াৰ চোফাবোৰ আপুনি চোফা এইবিলাক চোফা নিজে বনোৱা ৰেক চৌকেচ এইবিলাক চব নিজে বনোৱা ইয়াত আপুনি যিমান দেখে চব মোৰ হাতে বনোৱা বেলেগত হ'ব সেই ঘৰকেইটাও আছে পিছফালে এইটো বাঁহৰ এইটো বাঁহৰ চৌকেচ হয় দাদা কিনা নাই ক'তো এইটো আপুনি এবাৰ ডিজাইন আছে আছে নেকি এইখনে বিচাৰিছে মানে কি আপোনাৰ যিখন হেৰিয়া পিতলৰ শৰাই থাকে যে
পিতল হয় এখন গধু হয় ইফালে ইফালে নিবল দিগদা হয় সকামে নিকামে এখন পাতল এখন দিবলে আপনার তামোল পান দিবলে হেৰি দিবলে পাতল যে ইউজ কৰিব পায় আৰু এখন মানে ভাল এখন যিখন কয় এখন গধু হয় এখন হৰাই যদি কোনোবাই লও অৰ্ডাৰ দিও বুলি কয় আপোনাক কিমান চাৰ্জ কৰিব ও এইখন এখন হলে আপোনাৰ 1500 2000 ভিতৰত দিব পাৰি এখন না আৰু ডাঙৰ বনাও ডাঙৰ বনালে হেৰিবিলাক সৰু বনাও কম দামতো হ'ব ধৰিলে সৰু হ'লে তেনেকুৱা না সবে নিজেই বনোৱা খালি মোৰ ল'ৰাটোৱে বনাইছিলে সেই ঘৰটা এই এই চুকত আছে এই ঘৰ এটা ল'ৰাটোৱে বনাওঁ হয় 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 মোৰ ল'ৰাৰ বনাই মানে সি প্ৰথম বনাইছিলে এইটো এনেই কাম কৰি নাথাকে কিবা মন গ'ল বনালে আৰু বনাব কৈছিল নবনাই বন্যা এটা বনাবলৈ চাগে এইবিলাক টুপি নাৰিকল নাৰিকলৰ পাতৰ নিজে বনায় সেইটো টুপি অঁ নাৰিকল পাতৰ হয় চাব চাব পাৰে চাব পাৰে ধূলি লাগিলে চাগে টুপিয়াটো পিন্ধিবলৈ পিন্ধি দেখা যায় ভাল লাগিছে মানে মই মনতে এটা হেৰি সংকল্প কৰিছিলোঁ যিকোনো মানে বাঁহ বেতে যে মানে এখন ঘৰ চলাবলৈ যিমানখিনি এখন ঘৰ চলিবৰ কাৰণে যিখিনি মানে বস্তু ব্যৱহাৰ কৰা হয় ফাৰ্নিচাৰৰ পৰা আদি কৰি আপোনাৰ বিচনা সেইবিলাক মই নিজে হেৰিকা নিজেই বনাই নিজৰ হাতে থোৱা এটা মোৰ মানে কি মানে মন এটা আছে আৰু মোৰ বনাই আছে হেতাৰ পৰা আদি কৰি মোৰ চব মানে নিজেই বনাওঁ ঘৰ ডাইনিং টেবুল হেৰি কৰি বিচনা হোৱা বিচনা ভিতৰত আছে চব নিজেই বনাওঁ বেলেগে নিয়ে কাষ্টমাৰ আহিলে নিয়ে বিক্ৰীও হৈ যায় এতিয়া কেতিয়াবা এনেকুৱা হয় ধৰি লওক মই হেৰি কি চলাই থকা এই চকী বহি থকা ইউজ কৰা চকীও লৈ যায় কিছুমানে আহি কেনে তেনেকুৱা আছিলে এই মই অকণ এইখিনি যে ইউজ কৰা নিদিওঁ তেহেঁতি ঘৰত আপুনি বনাব জানে নিজে কি কয় নিজে বনাই লওক বনাই লওক বুলি সেনেকৈ ঘৰত ইউজ কৰা চকীও লৈ যায় তেনেকুৱা মানে এতিয়া তেনেকৈ আপোনাক দেখাবলৈতো বিশেষ হেৰি নাই এতিয়া বনাই থোৱা এইবিলাক ইউজ কৰা দিন হ'ল বহুত দিন হ'ল এনেকৈ পৰি নহয় এইটো বনোৱা 12 বছৰমান হ'ল 12 বছৰমান হ'ল এইটো বনোৱা ভলুকামাটো লাষ্টিং নকৰি বুলি কয় এতিয়া বইল কৰি দিলে গৰম পানী বইল কৰি দিলে মানে অলপ মানে পোকে নাখায় হেৰি হয় লাষ্টিং বেছি কৰে আছে মই এনেকৈ অঁ এতিয়া মনত পৰিছে পেপাও আছে এনেকৈ বনোৱা পেপা মানে এনে মহৰ শিঙৰ পেপা যে মহৰ শিংটোতো পাবলৈ নাইকিয়া হৈছে বাঁহৰ শিঙৰ পেপাৰ কিন্তু ভিতৰত বিচাৰিব লাগিব বেগত বেগত সোমাই আছে অঁ মই ঠিক আছে মই বিচাৰি আনিছিলোঁ নহ'লে আৰু এই পেপাৰ কথা কৈছিলোঁ যে এইখিনি পেপাৰ ভিতৰত সোমাই আছিলে বেগৰ পৰা উলিয়াইছোঁ এইটো বাঁহৰ হয় বাঁহৰ মানে গোটেইখিনি বাঁহৰে হয় গোটেইখিনি বাঁহৰে হয় ৰং দি দিছোঁ মই মহৰ শিঙৰ নিচিনা দেখিবৰ কাৰণে ৰং দিছোঁ এইটো ৰং নিদিয়াকৈ আছে বাঁহৰ এইটো জুইয়া পেপাৰ এইবিলাক এনেকুৱা চিংগুল এইটোহেঁত আছে এইটোহেঁত এতিয়া বিশেষ এইকেইজন গগনা গগনা এইখিনি এইখিনি ভালেই হৈছে চাগে বাজে হয় হয় ঠিকে আছে ভালেই আছে এইখিনি গোটেইখিনি হেৰি ভিতৰত সোমাই নহয় যে মোৰ বেয়া চাউণ্ড ওলাই চাউণ্ড ওলাই আছে এইটো মই আৰু এটা বনাই আছে এইটো আৰু বনাব আছে এইটো নাৰিকলৰ সুতুলি বুলি কয় এইটো কেনেকৈ বজায়
এইটো বজাই এটা বজাবলে হেৰি দিগদাৰ হ'ব, এইটো হলটো হেৰি কৰা নাই, ফিটিং কৰা নাই। নাইকলটা পাইছিলোঁ মই বুলি পাওঁতে মানে এনেই থৈ দিছোঁ, বনাম বুলি থৈ দিছোঁ, বনাবলৈ সময় পোৱা নাই নিচিনা এনেকৈ সোমাই আছে বেগত। মানে এইটো চাউণ্ড কেনেকুৱা কৰিব, মানে চাউণ্ডটো এইটো আপুনি এইটো মানে ক'ৰবাত দেখি পেলাই বনাইছে নে? নাই, গগনা দেখিছোঁ, গগনা দেখিছোঁ, বজাইছোঁ মানে কি কয় হেৰি সুতুলি, অঁ সুতুলি বজাইছোঁ, হেৰিও কৰিছোঁ এনেই। কিন্তু এইটো নাবাজিব, নাইকলৰ বনাব বাকী আছে তাৰমানে, নহ'লে বজাই দেখাই দিলোঁ, নাবাজিব এতিয়া নাবাজিব। অঁ বাজিছে, বাজিছে, কিন্তু এইটো বহুত দিন পৰি থকা যে নাবাজিব চাগে দেই। পইঠা বাজিছে, ভালেই বাজিছে, ইমান পইঠা মই নাবাজি নাবাজিব বুলি আছে। নাই ধুনীয়া, মানে এনেই বজাওঁ এইবোৰ হেৰি কি কয় বনাইছিলোঁ আৰু, এই বিক্ৰী নোহোৱাকৈ আছে, এতিয়া বন্ধ হৈ গ'ল যে, বন্ধ কাৰণে বিক্ৰী নোহোৱাৰ কাৰণে, লকডাউনৰ কাৰণে এইকেইটা পুহি আছে, নহ'লে এইকেইটা নাথাকিলে হ'লে চাগে। আৰু বহুতে নিম নিম কৰি আছে, বিহু এনেই ল'ৰাবিলাকে গাঁৱৰ পৰা আজিকালি বাহিৰত মাৰিবলৈ যাইছোঁ প্ৰায়, তেতিয়া লৈ যায়, এতিয়াতো বন্ধ বুলি ল'ৰাবিলাক, গাঁৱৰ ল'ৰাবিলাক বাহিৰত যাবই পৰা নাইচোন, সেইটো কৰা নাই, নহ'লে যায় বহুত, যায় বহুত ল'ৰা বাহিৰত বিহু বিহু গায়গৈ। অঁ মই এটা ভাল লগা বস্তু এইটো, আপোনাৰ এতিয়া বিচাৰি পালোঁ ভিতৰত যাওঁতে পটককৈ চকু পৰিলে, এইটো চক, এইটো বাঁহৰ বনোৱা, বাঁহৰ ভলুকা বাঁহৰ, এইখন এইফালে এইফালে চাওক, কি হয় মানে একচুৱেলি বস্তু এইটো, এইটো একচুৱেলি মানে ইয়াৰ যেতিয়া মানুহৰ কাম নাথাকে তেতিয়া বহি এনেকৈ পিঠি খজোৱা, পিঠি খজাল নখ, নখৰ নিচিনা দিছে, নখ নখে খজোৱা নিচিনা লাগে, গামোচি খজাবলৈ ভাল, এনেকৈ ভিতৰত হয় হেৰি চাৰ্টৰ মানে এনেকৈ খজা, মজা লাগে, মজা লাগে, সুবিধা আপুনি আপুনি খজা চাব, এতিয়া মোৰ হাতখন ন দেখাই দিছোঁ মই পুৰা দেই। মোৰ হাতখন ন ইমানটো যায় নেযায়, এইটো মই বহুত কষ্ট, এইটো মই বহুত কষ্টত নিছোঁ, এতিয়া নেযায় ইয়াতকৈ, নেযায় ইয়াতকৈ মোৰ হাত নেযায়, এইডাল এতিয়া কামাৰিব চোক। চ' সেইকাৰণে মই ক'লোঁ জিম জ্বলোৱা এইটো বহুত কামৰ বস্তু। আৰু এটা কিবা দেখাম বুলি কৈছিলে, হয় হয় তাতে কথা মতে মনত পৰিলে, বস্তু এটা বনাই থোৱা আছিলে মোৰ ভিতৰত বহুত দিনৰ পৰা, তোক হেৰি কি কয় বিন, এই এইফালে চাব এয়া বিন, এইটো অসমীয়া থলুৱা বাদ্য, বনাই ভাল পাওঁ কাৰণে মই বনাইছোঁ, কিন্তু বজাব বজোৱা অভিজ্ঞতা নাই, এনেই এইটো এনে বজোৱা মানে হেৰি, আপুনি বজাব জানে চাগে, বাজে এইডাল ৰেপনি এনেই হেৰি কৰি দিওঁ, বাজে এইটো বস্তুটো যে বাজে যে মানে হেৰি বস্তুটো যে বাজে, এনেকৈ বজায় কিন্তু মই বজাবলৈ নাজানো, বজাব মানুহ আছে আহে আমাৰ ঘৰলৈ, বজা বৰ ধুনীয়া বজায়, শুনিলে শুনি থাকিব মন যায়, কিন্তু মই চেষ্টা কৰোঁ নাই নোলায় হৈয়ে নোলায়, এনেকৈ ইমানখিনি ওলায় আৰু। শিকিব লাগিব চাগে, ক'তনো পাৰিম ইমান জল্দি, এই হয় একেই হয়, এইখন এইখন কিহেদি বনাইছে, এইখন কাঠৰ, কাঠৰ কাঠৰ, এইটো নাৰিকল চুকুৰা, এইটো নাৰিকলৰ, এইটো ছাগলী, ছাগলী চাল, ছাগলী চাল, ছাগলী চাল, এইটো সেই বিনখন বনাইছোঁ, গুৰি চাল দিয়া বিনত, এইটো ৰেপনি কৰি এটা, এইডাল ঘঁহা ঘঁহাৰ ফানৰ বনায়, ঘঁহাৰ ফান, এইটো পাবলৈ দিগদাৰ আজিকালি ঘঁহাৰ ফান, সেইটো কাৰণে ঘোঁৰা কি ক'লে, ঘোঁৰাৰ ফান, কোনটো ঘোঁৰা নেগুত থাকে দীঘল দীঘলকৈ নোমখিনি যে, অঁ ঘোঁৰা ফান, নেগুৰ সেইটো,
সেইটোহে বাজে, বেলেগ বস্তু নাবাজে তাৰমানে ৰেকনি মানে যোনটো এইটো আপুনি অকল ইউজ কৰিছেনে বাকীবোৰো না? আছে আছে ন, বাকীবিলাকৰো টেপনি দেই ঘোঁহা ঘোঁহা ফানে ইউজ কৰে। এই ভিডিঅ'টো চাই মেলি যদি কোনোবাই কিনো বুলি কয় আপোনাক কেনেকৈ কণ্টেক্ট কৰিব, মানে যদি দূৰৰ পৰা যদি কোনোবাই কিনো বুলি কয়? দূৰৰ পৰা কিনিম বুলি কেনে মোবাইল নম্বৰ দিব লাগিব চাগে, মানে তেতিয়া অৰ্ডাৰটো হেৰি কৰি দিব, অৰ্ডাৰ কৰি দিব। হয় হয়, পাৰ্চেল মই আগে আগত কৰা নাই পিছে। অঁ বাৰু, যদি হেৰি হয় এইটো সময়ত দেখা যাব, কোনোবাই যদি দিয়ে তেতিয়া আপোনাৰ নাম্বাৰটো মই তলত মেনশ্যন কৰি দিম। অঁ নাম্বাৰ দিলে হ'ব, যদি কাবাক কিবা বস্তু দৰকাৰ হয় ভিডিঅ' চাই মেলি, এজন দুজন যেজন হওক লাগিলে আপোনাক কণ্টেক্ট কৰিলে হয় আপুনি পাৰ্চেল কৰিব পাৰিব। অঁ পাৰিম, নম্বৰটো কৈ দিওঁ এবাৰ, 8876201238 কৰিব কৈছোঁ, 8876201238। আৰু যেতিয়া দেখিছো মানে দেখি মানে ভাবিছো মানে আপুনি ইয়াতকৈ আৰু বহুত এতিয়াতো আগবঢ়া সময় হয় সেইটো কথা কোৱাই নাই মই, আৰু বহুতখিনি আগবাঢ়িব পাৰে মানে। হয় হয়, অঁ আগবাঢ়িব পাৰি কৈছে ন, সেইকাৰণে আপোনাক মানে প্লেটফৰ্ম এখন দৰকাৰ হৈছে। তেনেকুৱা বহুতো মানুহ আছে যোনে এটা এটা প্লেটফৰ্ম এজন আৰ্টিষ্টক দিব পাৰে, আপোনাৰ নিচিনা আৰ্টিষ্ট, কাৰণ এইটো সাধাৰণ টেলেণ্ট বুলিতো মই নাভাবোঁ, বেটৰ কাম কৰা হয়, কিন্তু বেটৰ কাম কৰি পেলাই কোনে নিজৰ ঘৰটো সজাই নাথাকে, সেইটো এইটো কোনোবাই যদি দেখা দিব পাৰে মই মানি যাম, তেওঁ কোনোবাই হেল্প কৰিব পাৰে, হেল্প কৰিব মানে এইটো চেঞ্চত কোৱা নাই হেল্প, যদি আপোনাক কোনোবাই ৱৰ্কশ্বপ এখনো অৰ্গেনাইজ কৰি দিব পাৰে বহুত ডাঙৰ কথা। মই সেই বাইকখনৰ কথাই কৈছোঁ এতিয়া, এনফিল্ড বাইকখনৰ কথা, যদি সেই এনফিল্ড বাইকখন সেইখন নিশ্চয় এনফিল্ড বুলি আপুনি বনাইছে, যদি ৰয়েল এনফিল্ড নিচিনা কোম্পানী এটাই এখন দেখি পেলাই যদি দেখান দেখিছে কেনে জানো, যদি দেখা নাই এই বাইকখন দেখি পেলাই যদি আপোনাক এপ্ৰ'চ কৰে, এখনটো শ্ব'ৰুম পিছ হয়, যদি আৰামছে ৰয়েল এনফিল্ডত যদি থৈও দিয়ে মানুহে, 10 জন মানুহ আহি পেলাই বাইক এখন বাইক চাবলৈ আহিলে সেইটো কথা ভাবিছে যে এখন শ্ব'ৰুম পিছ হয় এখন। হয় হয়, এইটো শ্ব'ৰুম পিছ মই মানে ভালকে যদি থৈ আপোনাৰ গিলাচত বান্ধি গিলাচৰ ভিতৰত বা তোমাৰ শ্ব'ৰুমত আৰু ধৰি লওক ধুনীয়াকে ভাল লাগিব চাব, সেইটো কথাই মানে মই এখন দেখি লগালগ সেইটো মাইণ্ডত আহিছে, ইমান ধুনীয়া বস্তু এটা, হয় হয় হয়, এইখনটো মানে চাবলগীয়া বস্তু হয়, আপোনাক লগ পাইও বহুত ভাল লাগিল, আপোনাৰ কাম দেখি বহুত ভাল লাগিল, সেইকাৰণে মোক এই মানে অপৰচুনিটি দিয়া মানে বহুত বহুত ধন্যবাদ, আপোনাক আপোনাক মানে ক'বলৈ বিচাৰিছোঁ যে বহুত বেছি ধন্যবাদ, হয় মোৰ ফালৰ পৰা মোৰ ফালৰ পৰা ইমান দূৰৰ পৰা অহাৰ কাৰণে মই আপোনাক ধন্যবাদ জনাইছোঁ, কাম হয় এইটো কাম কৰি বহুত ভাল পাওঁ, আপুনি যেনেকৈ নিজৰ কামটো কৰি আপুনি নিজৰ কামটো ভাল পোৱাৰ কাৰণে ইমানখিনি আগবাঢ়িছে, তো তেনেকৈ এইটো মোৰ কাম হয় বুলি ভাবোঁ, সেইকাৰণে আৰু আপোনাৰ নিচিনা মানুহজন লগ পাইছে যেতিয়া এইটো কাম কৰি কৰি, ধন্যবাদ দাদা, আকৌ আহিব কেতিয়াবা। হয় মই ভিডিঅ'টো এণ্ডিং কৰাৰ আগত আকৌ এবাৰ দেখাই লওঁ আপোনালোকক বাইকখন, বাই বাই দেখাম, মই বাই বাই ক'ম যে এইখন শ্ব'ৰুম পিছ হয়, এইটো কথা মই 10 বাৰ কম, 100 বাৰ কম, 1000 বাৰ কম, আৰু এবাৰ দেখাই দিওঁ, একদম ওচৰতে দেখাইছোঁ, ডিটেইল ডিটেইল ৱেইট এইটো চাই লওক, এইটো চেইন কাঠে দিব নোৱাৰা, বাকী চব বেটে দিব নোৱাৰা, ডিটেইলছ হ'ব বাইকখনক কিমান ডিটেইলছত বনাইছে, এইবোৰ ইণ্টেৰিয়াৰ, এইটো স্প্ৰিং আৰু হেণ্ডেল পুৰা মুভেবল হয়, ইফালে ইফালে ধুনীয়াকৈ মুভ কৰে, আৰু বাইকখনৰ ঠেৰি দেখালে দাদাই 2020 চক, আৰু এইফালে এইটো ষ্টেণ্ড, চ' এয়াই আছিল আজি মোৰ ভিডিঅ', ভিডিঅ'টো কেনেকুৱা পালে মই নেজানো, আৰু কিমান মানুহে চাব মই সেইটো নেজানো, যিমান মানুহে চাওক লাগিলে, এজন মানুহে চাওক লাগিলে, 10 জন মানুহে চাওক লাগিলে, এই ভিডিঅ'টো চাই মেলি যদি আপোনালোকে সেই নাম্বাৰটো যোনটো মোৰ দাদাই ক'লে সেই নাম্বাৰটো যদি দাদাক এপ্ৰিচিয়েট কৰিব পাৰে, দাদাক যদি মেছেজ এটা দিয়ে যে বহুত ভাল কাম কৰিছে বুলি, সেইটো পালে বহুত বহুত মানে মই মোৰ নিজৰ শান্তি লাগিব, আই হোপ মোৰ আজি জেমছ অফ আছামৰ এপিছড 2 মই আপোনালোকক ভালকৈ দাঙি দেখাব পাৰিছোঁ, ত' এয়াই আছিল আজি মোৰ ভিডিঅ', পাছলৈ বাৰু এনেকুৱা ভিডিঅ' আহি থাকিব, তেতিয়ালৈকে সুখী থাকক, আনকো সুখী থাকক, স্মাইল কৰি থাকক, পজিটিভ থাকক, মই সময় গৈ চাইনিং অফ।